নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে ছাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জন্তু অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব আজি পুৱাৰ প্ৰথমটো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ব্ৰিগ ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ অফিচিয়েল টুইটাৰ একাউণ্টত ৰাজ্যত আজি কিমানজন লোকে মৃত্যু খাব দিছে কৰোণা ভাইৰাছৰ ফলত আৰু কিমানজন লোকে ইতিমধ্যে এই আক্ৰান্ত হৈছে আজিৰ দিনটোত সকলো তথ্য জনাইছে তেওঁৰ অফিচিয়েল টুইটাৰ একাউণ্টত কিয়নো ৰাজ্যৰ সম্পূৰ্ণভাৱে আনলক আৰু লকডাউন ক'ভিডৰ নিয়ন্ত্ৰণৰ ওপৰত লক্ষ্য ৰাখে আৰু এছ অ' পিখনো সলনি কৰা হয় ক'ভিডৰ নিয়ন্ত্ৰণ আৰু পজিটিভিটি হাৰৰ ওপৰত আৰু আজিৰ দিনটোত ৰাজ্যখনত ক'ভিডৰ পজিটিভিটি হাৰ দুই শতাংশৰ ওপৰতে আছে আৰু ফলত ৰাজ্যৰ ক'ভিডৰ প্ৰস্তুতি পুনৰ অৱনিমিত হোৱাৰ আশংকা প্ৰকট হৈ উঠিছে আৰু আজিৰ দিনটো ৰাজ্যখনত চৌত্ৰিছগৰাকী লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে এই ভাইৰাছৰ ফলত আৰু বিগত চৌব্বিছ ঘণ্টা ৰাজ্যত কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে দুহেজাৰ চাৰিশ তেত্ৰিছগৰাকী লোকৰ আৰু এই সময়ছোৱাত এক লাখ দুহেজাৰ বাষষ্ঠিটা ক'ভিড পৰীক্ষা সম্পূৰ্ণ কৰা হৈছিল সমগ্ৰ অসমতেই আৰু এটা ভয়ংকৰ খবৰ আহি পৰিছে যে কামৰূপ মেট্ৰুত বিগত চৌব্বিছ ঘণ্টাত পুনৰ আক্ৰান্ত বৃদ্ধি হৈছে দুশ তিনিগৰাকীলৈ বৃদ্ধি পায় আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইদৰে তেওঁৰ অফিচিয়েল টুইটাৰ একাউণ্টত তেওঁ তথ্য সদৰি কৰিছে কিমান মৃত্যু হৈছে কিমান আক্ৰান্ত হৈছে সকলো আৰু ক'ভিডৰ পজিটিভ দি হাৰ হৈছে দুই দশমিক তিয়াল্লিছ শতাংশ আৰু এই সমস্যাত সুস্থতাৰ হৈছে চৌৰান্নব্বৈ দশমিক পঞ্চল্লিছ শতাংশ আৰু ৰাজ্যৰ আজি ইতিমধ্যে চৰকাৰে অহা সপ্তাহৰ বাবে ইতিমধ্যে নতুন এছ অ' পি সলনি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আজিৰ পৰা এই মুহূৰ্তত সকলোতকৈ ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈ আহিছে কিন্তু এই মুহূৰ্তত ৰাজ্য চৰকাৰে ইতিমধ্যে সলনি কৰিব লৈছে নতুন এছ অ' পিখন কিয়নো ইতিমধ্যে যোৱাকালি প্ৰকাশ পাইছিল এখন নতুন এছ অ' পি আৰু এই এছ অপিখন স্বাস্থ্যমন্ত্ৰী কেশ মহন্তৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুনৰ পৰ্যালোচনা বৈঠকত মিলিত হোৱাৰ পিছতে এই এছ অ' পিখন কিছু সাল সলনি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ৰাজ্যৰ নতুন এছ অ' পি ইতিমধ্যে সাতখন জিলালৈ বৃদ্ধি কৰিছিল কণ্টেইনমেণ্ট জোন কিন্তু ইতিমধ্যে এই জিলাত বৃদ্ধি কৰাৰ সম্ভাৱনা আছে আৰু আজি এই নতুন এছ অ' পিত ইতিমধ্যে স্পষ্টভাৱে কৈছে যে কিছু সাল সলনি কৰি দিয়া হ'ব এই এছ অ' পি কিয়নো এই মুহূৰ্তত সলনি কৰিব গৈছে ৰাজ্য চৰকাৰে নতুন এছ অ' পি আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত স্পষ্টভাৱে কৈছে যে ৰাজ্যৰ বহুকেইখন জিলাতে সন্ধিয়া পাঁচ বজাৰ পাছলৈকে ইতিমধ্যে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান গেলামালৰ দোকান সকলো খোলা ৰাখিব পাৰিব এই কথা স্পষ্ট কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু লগতে দুই বজাৰ পৰা যিসমূহ জিলাত ইতিমধ্যে কাৰ্ফিউ হ'ব সেই জিলাসমূহৰ নাম উল্লেখ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু দিনৰ দুই বজাৰ পৰা শিৱসাগৰ ডিব্ৰুগড় কোকৰাঝাৰ লগতে নগাঁও আৰু বিভিন্ন জিলাত বৰপেটা নলবাৰী বাক্সা কাৰ্বি আংলং এইসমূহ জিলাত দিনৰ দুই বজাতে সান্ধ্য আইন বলবৎ হ'ব কিন্তু তাৰ বাবে ৰাজ্যৰ বহুসমূহ জিলাত ইতিমধ্যে সকলো জিলাতে সান্ধ্য আইন ইতিমধ্যে শিথিল কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত আৰু এতিয়াৰ পৰা এই তিনি চাৰিখন জিলাত বাদ দি ৰাজ্যৰ সকলো জিলাতে সন্ধিয়া পাঁচ বজাৰ পাছলৈ পৰাহে কাৰ্ফিউ বলবৎ হ'ব অৰ্থাৎ সন্ধিয়া পাঁচ বজাৰ পাছলৈকে দোকান পোৱাৰ ব্যৱসায়িক প্ৰতিষ্ঠান গাড়ী চলাচল সম্পূৰ্ণৰূপে খুলিবৰ নিৰ্দেশনা জাৰি কৰিছে এই নতুন এছবি সলনি কৰা এই ছবিখনত কিয়নো ধুবুৰী কামৰ মেট্ৰ' দক্ষিণ শালমৰাকে ধৰি মাজুলী বঙাইগাঁও চিৰাং ওদালগুৰি পশ্চিম কাৰ্বি আংলং ডিমাচ চৰাইদেউ আৰু হাইলাকান্দি জিলাত আৰু তাৰ লগতে আৰু কেইবাখনো জিলাই ইতিমধ্যে নাম উল্লেখ কৰা নাই বৰ্তমান কিন্তু এইসমূহ জিলাত সম্পূৰ্ণভাৱে সন্ধিয়া পাঁচশ পাঁচ বজাৰ পাছলৈকে দোকান পাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খোলা ৰাখিব পাৰিব এই কথা স্পষ্ট কৰি কৈছে আৰু ক'ভিড সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে সকলোৱে ক'ভিড বিনি বাঢ়ি চলাই মানি চলাই ইতিমধ্যে আহ্বান পাছত এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ এটা ভয়ানক খবৰ মুকলি হৈ আহিছে এই মুহূৰ্তত কিয়নো ৰাজ্যৰ কেইবাখনো জিলাত ইতিমধ্যে এছ অ' পি সলনি কৰি আজি সন্ধিয়াৰ পৰাই হ'ব পাৰে সম্পূৰ্ণ লকডাউন আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ইতিমধ্যে এই কট মুহূৰ্তত স্পষ্ট কৰিছে কিয়নো যোৱাকালি এখন এছ অ' পি জাৰি কৰিছিল আৰু বহুতো জিলাত লকডাউন হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছিল কিন্তু এই মুহূৰ্তত স্পষ্টভাৱে ইতিমধ্যে সকীয় সাৱধানতা অৱলম্বন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু বিপদৰ ঘণ্টা বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ পুনৰ বন্ধ হ'ব পাৰে কামৰূপ মেট্ৰ'ৰ লগতে ৰাজ্যৰ কেইবাখনো জিলা স্বাস্থ্যমন্ত্ৰীয়ে দিলে ইতিমধ্যে স্পষ্ট মন্তব্য কিয়নো কৈছে বিপদ ঘণ্টা বাজিছে বৃদ্ধি পাইছে কৰোণাৰ আক্ৰান্ত ৰোগীৰ সংখ্যা পুনৰ বন্ধ হ'ব পাৰে কামৰূপ মেট্ৰৰ লগতে কেইবাখনো জিলা স্বাস্থ্যমন্ত্ৰী ইতিমধ্যে স্পষ্ট কৰা এই ঘোষণা আৰু আজি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তে ঘোষণা কৰিছে নতুন এছ অ' পি আৰু এই এছ অ' পি ৰাজ্যৰ জিলাসমূহক তিনিসমূহ তিনিটা ভাগত ইতিমধ্যে বিভক্ত কৰা হৈছে সুকীয়া নীতি নিৰ্দেশনা জাৰি কৰিছে আৰু কামৰূপ মেট্ৰৰ বাবেও জাৰি কৰা হৈছে নতুন নিৰ্দেশনা অৱশ্যে কোনো সাল সলনি নোহোৱাকৈ পূৰ্বৰ নীতি নিৰ্দেশনা বাহাল কৰি কামৰূপ মেট্ৰ'ত অৰ্থাৎ সন্ধিয়া পাঁচ বজাৰ পাছলৈকে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খোলাৰ ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছিল কিন্তু ইয়াৰ মাজত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কামৰূপ মেট্ৰ'বাসীক কৰোণাৰ নীতি নিৰ্দেশনা মানি ল'ব চলিবলৈ ইতিমধ্যে বিশেষ অনুৰোধ জনাইছে কিয়নো বিগত কেইদিন ইতিমধ্যে বৃদ্ধি পাইছে কৰোণাৰ আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু ইতিমধ্যে মন্ত মহন্তই কয় যে কামৰূপ মেট্ৰৰ সকলো বাসিন্দালৈ আহান জনোৱা যায় স সকলোৱে যাতে নিয়ন্ত্ৰণত থাকে কামৰূপ জিলা প্ৰশাসনৰ স্বাস্থ্য প্ৰশাসন আৰু সাধাৰণ জন জনসাধাৰণৰ সহযোগত ক'ভিডৰ সংক্ৰমণ আক্ৰান্তৰ হাৰ ইতিমধ্যে পাৰিবলৈ পাইছিল কিন্তু এতিয়া ব্যতিক্ৰম দেখা গৈছে আৰু অনুৰোধ জনাইছে সকলোকে যাতে নিজকে নিয়ন্ত্ৰিত কৰি ৰাখে কামৰূপ মেট্ৰত যাতে কঠোৰ নীতি নিয়ম মাজলৈ আনিব লগা নহয় তাৰ বাবে ইতিমধ্যে সকলোৱে চেষ্টা কৰক নহ'বা ইতিমধ্যে কামৰূপ মেট্ৰত সম্পূৰ্ণভাৱে লকডাউন দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিব ৰাজ্য চৰকাৰে আজি পোৱাৰ পাছতো এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে কিয়নো ৰাজ্যৰ লগতে কেন্দ্ৰীয় চৰকাৰে বিভিন্ন সময়ত বিভিন্ন ইতিমধ্যে আঁচনি জাৰি কৰি থাকে সাধাৰণ নাগৰিকৰ বাবে কিন্তু এই মুহূৰ্তত আহিছে বৃহৎ সিদ্ধান্ত আৰু বৃহৎ আঁচনিখন মুকলি হৈ আহিছে কিন্তু আপুনি মুহূৰ্ততে আপুনি আপোনাৰ বেংক একাউণ্টত লাভ কৰিব ষাঠি হাজাৰকৈ টকা আৰু ধৰণৰ অভাৱলৈ চিন্তা নকৰিব কিয়নো মুহূৰ্ততে আপুনি আপোনাৰ বেংক একাউণ্টত ষাঠি হাজাৰ টকা আপুনি লাভ কৰিব সক্ষম হ'ব কোনে দিছে এই নতুন স্বত্ত আগবঢ়াইছে কি আহি আঁচনি সম্পূৰ্ণজনক আৰু ইয়াত কৈছে কেইমুহূৰ্তমানৰ ভিতৰতে আপুনি লাভ কৰিব পাৰিব ষাঠি হাজাৰকৈ টকা আৰু আপোনাৰ যদি কৰোণা কালৰ সময়ত ধনৰ অভাৱ হৈছে তেন্তে আপুনি ধনৰ অভাৱ হ'লেই মুহূৰ্ততে লাভ কৰিব এই বৃহৎ পৰিমাণৰ ধন কিন্তু এই এইবাৰ কোনো চৰকাৰে আঁচনি জাৰি কৰা নাই এইবাৰ পে' টি এমে এই আঁচনি জাৰি কৰিছে আৰু এই পে'টিএমৰ কিছু আপুনি নিয়ম মানি চলাৰ পিছতে আপুনি আপোনাৰ একাউণ্টত ষাঠি হাজাৰকৈ পষ্ট পেইড মিনি লোন ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হ'ব আৰু ষাঠি হাজাৰ টকালৈকে ল'ব পাৰিব এই বিনা সুধৰ ঋণ আৰু পে'টিএমৰ ফালৰ পৰা এই ষাঠি হাজাৰ ট টকাৰ লোন আপুনি লৈ কোনো ধৰণৰ ঋণৰ ইতিমধ্যে শোধ পৰিশোধ কৰিব নালাগে কিয়নো ইয়াত কৈছে যে আদিত্য বিৰুলা বিত্তীয় প্ৰতিষ্ঠানৰ সহযোগত পে'টিএমে আগবাঢ়িছে এইবোৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈছে এটা বহুতেই ডাঙৰ খবৰ কিয়নো ইয়াত কৈছে যে আপুনি চৰকাৰে ইতিমধ্যে বিশেষ আঁচনি জাৰি কৰিছে চৰকাৰী কৰ্মচাৰীৰ লগতে বিভিন্ন সাধাৰণ জনতাৰ বাবে কিয়নো আপুনি প'ষ্ট অফিচৰ লগতে বেংকৰ এই আঁচনি ধন আপুনি জমা কৰিব লাগিব মাত্ৰ পাঁচ বছৰৰ বাবে আৰু মাত্ৰ আপুনি তাৰপিছতে চৈধ্য লাখ টকা আপোনাৰ বেংক একাউণ্টত ষাঠি বছৰ সময়ত আপুনি লাভ কৰিব সক্ষম হ'ব আৰু ইয়াতকৈ ডাকঘৰৰ দ্বাৰা বিভিন্ন আঁচনি পৰিচালিত কৰা হয় ডাকঘৰে সকলো বয়সৰ লোকৰ কথা মনত ৰাখি এই আঁচনি চলায় আৰু যি যুৱৰ পৰা জ্যেষ্ঠ নাগৰিকৰ পৰা লাভাম্বিত হ'ব পাৰে আজি আমি আপোনাক এটা বিশেষ ডাকঘৰৰ আঁচনিৰ বিষয়ে ক'ম য'ত আপুনি মাত্ৰ পাঁচ বছৰ জমা কৰি চৈধ্য লাখ টকা আপুনি লাভ আঁচনিত ধন লাভ কৰিব পাৰিব এই আঁচনিৰ জৰিয়তে আপুনি সহজে লাভ পাতি হ'ব পাৰে আপুনি আপোনাক কওঁ আমি আপোনাক কওঁ যে আপুনি ডাকঘৰৰ জ্যেষ্ঠ নাগৰিক আঁচনিৰ প'ষ্ট অফিচ চিনিয়ৰ চিটিজেন ছেভিং স্কীম জৰিয়তে সহজে চৈধ্য লাখ টকাৰ পুঁজিৰ সৃষ্টি কৰিব পাৰে আৰু ডাকঘৰৰ জ্যেষ্ঠ নাগৰিক সঞ্চয় আঁচনিৰ বিনিয়োগে ইতিমধ্যে বিনিয়োগকাৰীসকল সাত দশমিক চাৰি শতাংশ সোঁতৰ হাৰত সুট প্ৰদান কৰে কোনে একাউণ্ট খুলিব পাৰে সেই কথাও জানি লওক আৰু ইয়াত কৈছে জ্যেষ্ঠ নাগৰিকৰ সঞ্চয় আঁচনিৰ একাউণ্ট খোলাৰ বাবে আপোনাৰ বয়সৰ সীমা ষাঠি বছৰ হ'ব লাগিব আৰু আপুনি ষাঠি বছৰৰ ভিতৰত যদি হয় তেন্তে আপুনি এই আঁচনিৰ ধন আপুনি আপুনি খুলিব পাৰিব আৰু আপোনাৰ বয়স ওঠৰৰ পৰা ষাঠি বছৰ হ'লেই আপুনি লাভ কৰিব পাৰিব এই আঁচনি আৰু কেৱল ষাঠি বছৰ বা তাতোতকৈ অধিক বয়সৰ লোকেও এই আঁচনিৰ অধীনত একাউণ্ট খুলিব পাৰে কিন্তু ইয়াত কৈছে যে স্বেচ্ছামূলক অৱসৰ ব্যক্তিগত কৰ্মচাৰী অৰ্থাৎ যিসকল কৰ্মচাৰী অৱসৰ ব্যক্তিগতসকলে এই আঁচনিৰ বিনিয়োগ কৰিব পাৰে জ্যেষ্ঠ নাগৰিকৰ সঞ্চয় আঁচনিৰ ম্যাদ পাঁচ বছৰ কিন্তু আপুনি ইয়াক বৃদ্ধি কৰিবও পাৰে আৰু এই আঁচনিখনৰ ম্যাদ হৈছে পাঁচ বছৰ আৰু আপুনি যদি ভাবে আৰু আপুনি বা পাঁচ বছৰ বা আৰু তিনি বছৰ বৃদ্ধি কৰি অধিক ধন লাভ কৰিব বিচাৰে তেন্তে আপুনি এই আঁচনিৰ এই সুবিধাও আপুনি ল'ব পাৰিব তে পাঁচ বছৰ ঠাইত আপুনি দহ বছৰ জমা কৰিও আপুনি চৈধ্য ঠাইত আঠাইছ লাখ টকাও আপুনি ধন জমা ল'ব পাৰিব আপোনাৰ বেংক একাউণ্টত আৰু এই আঁচনিৰ অধীনত আপুনি কমেও এক হাজাৰ টকাৰ সৈতে একাউণ্ট খুলিব পাৰে লাগিব মাত্ৰ আৰু আপুনি এক হাজাৰ টকা একাউণ্ট খোলাৰ পিছতে এতিয়া বোলে আপুনি চৈধ্য লাখ টকা পাব আৰু ইণ্ডিয়া প'ষ্ট ৱেবছ চাইট অনুসৰি আপুনি পৰিকল্পকতাৰ পিছত এই আঁচনিখন তিনি বছৰৰ বাবে সম্প্ৰসাৰিত কৰিব পাৰে আৰু ম্যাদ পূৰ্তিৰ পিছত ম্যাদ বৃদ্ধি কৰিবলৈ একাউণ্টৰ লোডাৰ ডাকঘৰলৈ যাব লাগিব আৰু ইয়াৰে বাবে আবেদন কৰিব লাগিব আৰু চৈধ্য লাখ টকা কেনেদৰে পাব ইয়াত কৈছে যে যদি আপুনি জ্যেষ্ঠ নাগৰিক আঁচনিছ দহ লাখ টকাৰ বিনিয়োগ কৰে ম্যাদ পূৰ্তিৰ ওপৰত বিনিয়োগকাৰীসকলৰ মুঠ পৰিমাণৰ হ'ব পাঁচ বছৰ পিছত বছৰি সাত দশমিক চাৰি শতাংশ সোঁতৰ হাৰত চৈধ্য লাখ আঠাইছ হাজাৰ নশ চৌষষ্ঠি টকা ইয়াত আপুনি চাৰ চাৰি লাখ আঠাইছ হাজাৰ নশ চৌষষ্ঠি টকাৰ সুদ লাভ কৰিবলৈ সক্ষম হ'ব কিন্তু কৰ ৰেহাই লাভালাভ প্ৰাপ্ত কৰক আৰু এই আঁচনিৰ অধীনত আপুনি দহ হাজাৰ টকা বা অধিক সুদপ্ৰাপ্ত হ'লে টি এ টি ডি এছ কৰ্তন কৰা হ'ব অৱশ্যে এই জ্যেষ্ঠ নাগৰিকৰ সঞ্চয় আঁচনিৰ বিনিয়োগ কৰাৰ পৰিমাণো আয়কৰ আইন ঊনৈছশ এষষ্ঠি ধাৰা আশী চি অধীনৰ ৰেহাই দিয়া হৈছে আপুনি এই এটা